টকাই টকা বতাহত হরা পাতর দরে উড়িছে টকা বিছনাত টকা সোফাত টকা সাতজন লোকে গণি গণি শেষ করব নোৱাৰা টকা এয়া হাফলঙৰ পি ডব্লিউ ডিৰ ইঞ্জিনিয়াৰ মনোজ শইকীয়া ছাৰৰ ঘৰত উদ্ধাৰ হোৱা টকা বুধবাৰে চি এম ভিজিলেন্সে হাত দাঙিবলৈ বাধ্য কৰোৱাৰ পাছত মনোজ শইকীয়াৰ ঘৰত উদ্ধাৰ হ'ল টকাই টকা মনোজ শইকীয়াৰ বাসগৃহত চলোৱা অভিযানত জব্দ হ'ল 45,54,000 টকা চাহ খাবলৈ কিবা এটা নিদিয়ালৈকে ঠিকাদাৰৰ বিল মোকলাই দিয়া নাছিল লোক নিৰ্মাণ বিভাগৰ কাৰ্যকৰী অভিযন্তা মনোজ শইকীয়াই পাছে বুধবাৰে ঠিকাদাৰৰ পৰা হাত পাতি 10,000 টকা লওঁতেই সন্মুখতে ওলাল চি এম ভিজিলেন্স লগে লগে হাত দাঙিবলগীয়া হ'ল ইঞ্জিনিয়াৰ মনোজ শইকীয়াই কিন্তু গ্ৰেপ্তাৰ কৰাৰ পাছত মনোজ শইকীয়াৰ ঘৰৰ এই দৃশ্যই চকু কপালত তুলিলে খুদ মুখ্যমন্ত্ৰীৰ দুৰ্নীতি নিবাৰক আৰু তদাৰকী শাখাৰ বিষয়াবৰ্গৰো হাফলঙৰ পৰা পংকজ দেৱ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।